ওম নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ, প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি শনিৰ মহাদশাত শুক্ৰৰ অন্তৰ্দশা কেনে ৰিজাল্ট আহিব তাৰ ওপৰত আলোচনা কৰিম। চাওক, শনিৰ মহাদশা শুক্ৰৰ অন্তৰ্দশা 3 বছৰ 2 মাহ চলে আৰু এই 3 বছৰ 2 মাহ এটা দীঘলীয়া পিৰিয়ড হয়। সেইকাৰণে কুষ্টিখনত যদি শনি দেৱতা বা শুক্ৰ দেৱতা দুটাই যদি মাৰক হয় তেনেহ'লে জাতকে ইয়াতে প্ৰব্লেম পাব, আৰু দুটাই যদি কাৰক হয় তেনেহ'লে জাতকে ভাল পৰিণাম পাব। কিন্তু চৰ্ত হ'ল যে গ্ৰহ দুটা বলি হ'ব লাগিব। মনত ৰাখিব, কাৰক গ্ৰহ সদায় বলি হোৱা দৰকাৰ আৰু মাৰক গ্ৰহ কুষ্টিখনৰ সদায় নিৰ্বলি হোৱা দৰকাৰ। এতিয়া বলি গ্ৰহ নিৰ্বলি গ্ৰহ আমি কেনেকৈ গম পাম? আমি বাৰে বাৰে কৈ আহিছোঁ যে, আৰু বাৰে বাৰে কৈও থাকিম যে গ্ৰহৰ বলাবল জানিব হ'লে আমি সৎবলত চাব লাগিব। পঞ্চবৰ্গীয় বল কি, ভীমচপক বল, ষোড়শ বৰ্গ, হৰবৰ্গ, নৱাংশত কেনে স্থিতিত আছে, কোৰ অংশত আছে নে সৌম্য অংশত আছে, সকলোবোৰ চালি জাৰি চাব লাগিব। গ্ৰহ এটা অস্ত হৈ যোৱা নাইতো, বা পৰাশৰী সম বিষম মতে প্ৰথম 6 ডিগ্ৰীৰ বা অন্তিম 6 ডিগ্ৰীত গ্ৰহ নাইতো, সেই আটাইবোৰ দিশ চাব লাগিব। যদি থাকে তেনেহ'লে গ্ৰহ এটা বলহীন হ'ব, আৰু পৰাশৰী নিয়ম মতে যদি 15 ডিগ্ৰীৰ ওচৰে পাজৰে থাকে গ্ৰহ এটা বলি হয়। সেইকাৰণে সৎবলতো ভাল হ'ব লাগিব, নৱাংশতো ভাল হ'ব লাগিব, পঞ্চবৰ্গীয় বলো থাকিব লাগিব, ভীমচপক বলো থাকিব লাগিব। বৰ্গত গ্ৰহ এটা বলি হোৱাটো দৰকাৰ। কাৰণ কিয়? গ্ৰহ কাৰক হ'লে বলি যদি নহয় কুষ্টিখনৰ কাৰণে প্ৰফিটেবল নহয়, আৰু মাৰক হয় যদি বলি নহয় তেনেহ'লে কুষ্টিখনৰ কাৰণে যিমান মাৰকতা আছিল সেইখিনি নকৰে। সেইকাৰণে কাৰক গ্ৰহ সদায় বলি হ'ব লাগে, মাৰক গ্ৰহ নিৰ্বলি হ'ব পাৰে। আশা কৰোঁ আপোনালোকে বুজি পাইছে এই কথাখিনি, কাৰণ মই আপোনালোকৰ বাৰে বাৰে কিয় কৈ আছোঁ যে যাতে এই বস্তুবিলাক আপোনালোকৰ মাথাত সোমাই যাওক, সোমাই গৈ তেতিয়া কুষ্টি এখন ফলিত কৰিব বৰ ইজিলি যাতে প্ৰেডিকশ্যন আহে। আৰু তেনেহ'লে শনিৰ মহাদশাত শুক্ৰ অন্তৰ্দশা কেনে ৰিজাল্ট দিব? চাব যে শুক্ৰ যদি কুষ্টিখনত স্বক্ষেত্ৰত থাকে, উচ্চ ক্ষেত্ৰত থাকে, বা লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে, বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, বা শুভ গ্ৰহৰ দৃষ্টি যদি থাকে তেনেহ'লে, বা আৰু লগ্নৰ পৰা ত্ৰিকোণত যদি থাকে, লগ্নৰ পৰা 11th হাউচত যদি থাকে তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ স্ত্ৰী পুত্ৰৰ বিষয়ত জাতকে যথেষ্টখিনি শুভ ফল পায়। সন্তান লাভ হয় জাতকৰ, আৰু বেমাৰ আজাৰ যদি আছে সেই বেমাৰ আজাৰৰ পৰাও তেওঁ আৰোগ্য লাভ কৰিবলৈ সক্ষম হয়। ৰাজ অনুগ্ৰহ পায়। আজিকালিতো ৰজা নাই, যিহেতু গভৰ্ণমেণ্টৰ অনুগ্ৰহ লাভ কৰিবলৈ সক্ষম হয়। আৰু ফৰেইন লেণ্ডৰ পৰা জাতকৰ এৱাৰ্ড আদি অহাও দেখা পোৱা যায়। মানে আমি ক'ব পাৰোঁ যে যদি উচ্চ ক্ষেত্ৰ, স্বক্ষেত্ৰ বা লগ্নৰ পৰা কেন্দ্ৰত থাকে, কোণত থাকে, শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, বা 11th হাউচত যদি থাকে, ফৰেইনৰ পৰাও জাতকে এৱাৰ্ড আদি পায়। মুঠৰ ওপৰত এই অন্তৰ্দশা পিৰিয়ড শুভ ফল পায়। আৰু মনত ৰাখিব যে দশানাথ শনিৰ পৰা যেতিয়া শুক্ৰৰ অন্তৰ্দশা থাকিব, মানে শনিৰ মহাদশা শুক্ৰৰ অন্তৰ্দশা দশানাথ শনিৰ পৰা যদি শুক্ৰ দেৱতা কেন্দ্ৰত থাকে, ঠিক আছে, কোণত যদি থাকে, আৰু বৃহস্পতিৰ যদি শুভ গোচৰ চলে, বৃহস্পতি যদি জন্ম ৰাশিৰ পৰা, মানে জন্ম যিটো লগ্ন আছে সেই লগ্নৰ পৰা বা জন্ম ৰাশিৰ পৰা যদি দ্বিতীয়, চতুৰ্থ, পঞ্চম আৰু নৱম আৰু 11th হাউচত যদি ভ্ৰমণ কৰে তেনেহ'লে জাতকে সদায় ভাল ফল পাব। আৰু অন্তৰ্দশা কালত কি হ'ব? সম্পত্তি লাগাতকৈ বেছি বৃদ্ধি হ'ব, আৰু জাতক এনি টাইম সুখ অনুভৱ কৰিব, জাতকৰ সুখ বৃদ্ধি হয়। আৰু অন্তৰ্দশা কালত শনি যদি গোচৰত শুভ হয়, ঠিক আছে, শনি যদি ট্ৰেনজিটত শুভ হয়, আৰু শনি জন্ম ৰাশিৰ পৰা যদি 3rd হাউচ
বা 6th হাউচ বা 11 হাউচত যদি থাকে, যাক আমি উপচয় ভাৱ বুলি কওঁ, তেনেহ'লে অন্তৰ্দশা কালত জাতকে এডিশ্যনেল বেনিফিটবিলাক পোৱা দেখা পোৱা যায়। আৰু শুক্ৰ যদি লগ্নৰ পৰা 6th হাউচ, 8th হাউচ বা 12 হাউচত যদি থাকে বা শত্ৰু ৰাশিত যদি থাকে আৰু শুক্ৰ যদি নিচ হয়, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ পুত্ৰ প্ৰাপ্তিত বাধা আহিব, পুত্ৰ হানি হয় আৰু জাতকৰ ট্ৰেন্সফাৰ হয়, নিজৰ জেগা এৰি অন্য জেগাত থাকিবলগীয়া হয় আৰু আত্মীয় লোকৰ লগত মনৰ বিৰোধিতা চলিব, তাৰ পৰাও জাতকে সদায় অশুভ ফল পোৱা দেখা পোৱা যায়। আৰু শুক্ৰ দশানাথ শনিৰ পৰা যদি 9ম স্থানত বা 11 স্থানত বা কেন্দ্ৰত যদি অৱস্থান হয়, তেনেহ'লে অন্তৰ্দশা কালত চৰকাৰৰ পৰা তেওঁ ছাপোৰ্ট পাব, চৰকাৰে তেওঁক হেল্প কৰিব, ধন সম্পত্তি জাতকৰ বৃদ্ধি হ'ব আৰু আত্মীয় যিমান তেওঁৰ আত্মীয় স্বজন আছে, আত্মীয় লোক আছে, আত্মীয় লোকৰ পৰা জাতকে সুখ পাব আৰু জাতকৰ সুখ বৃদ্ধি হ'ব। আৰু শুক্ৰ দেৱতা যেতিয়া শনি য'ত আছে, শনিৰ পৰা যদি 6th হাউচ, 8th হাউচ বা 12 হাউচত যদি থাকে, তেনেহ'লে জাতকৰ চকুৰ বেমাৰ হয়, ঠিক আছে, আৰু লগতে দাঁতৰো বেমাৰ হোৱা দেখা পোৱা যায় আৰু জ্বৰ আদি হয় জাতকৰ, যাৰ ফলত জাতকে যথেষ্টখিনি সাৱধানতা অৱলম্বন কৰা দৰকাৰ আৰু জাতকৰ অশুভ ফল দিয়া দেখা পোৱা যায়। আৰু ভায়েক যদি থাকে, ককায়েক ভায়েক যদি থাকে, তেওঁলোকৰ লগতো বিৰোধিতা চলিব আৰু তেওঁৰ শাৰীৰিক আঘাত হোৱাও ভয় থাকে আৰু লগতে তেনে জাতকে পানীত নোযোৱাটো ভাল, পানীৰ পৰাও তেনে জাতকৰ ভয় থাকে। আৰু শুক্ৰ যদি 2nd হাউচৰ অধিপতি হয় বা 7th হাউচৰ মানে দ্বিতীয় পতি বা সপ্তম পতি যদি অধিপতি হয়, তেনেহ'লে অন্তৰ্দশা মানে শনিৰ মহাদশাত শুক্ৰৰ অন্তৰ্দশাৰ সময়খিনিত তেওঁৰ জটিল ৰোগ হোৱা দেখা পোৱা যায়। যদিও দুটা গ্ৰহৰ মাজত মিত্ৰতা আছে, আমি কিন্তু জানিব লাগিব যে শুক্ৰৰ প্লেচমেণ্ট কেনেকুৱা, শনিৰ পৰাও শুক্ৰৰ প্লেচমেণ্ট কেনেকুৱা জানিব লাগিব, তেতিয়াহে আমি একচুৱেল ফলিত কৰিব পাৰিম। আৰু তাৰ ওপৰত আমি বাৰে বাৰে কৈছোঁ যে গ্ৰহৰ বলাবল আমি চাব লাগিব, গ্ৰহৰ বল আমি কেনেকৈ পাম, গ্ৰহ এটা কি অৱস্থাত আছে, ক্ষয়নদী অৱস্থাও চাব লাগিব, ঠিক আছে। এই আটাইবোৰ দিশ যেতিয়া চাম, তেতিয়া আমি ইজিলি প্ৰেডিক্ট কৰিব পাৰিম যে ৰিজাল্ট কেনেকুৱা হ'ব। আৰু যদি শনি শুক্ৰ দুটাই ভাল, তেনেহ'লে আমি আলোচনা কৰাৰ ধৰণে তেওঁ জাতকে ৰিজাল্ট পাব আৰু লগতে যদি গ্ৰহটো বলি হয়, তেনেহ'লে আমি আলোচনা কৰাৰ নিচিনা ৰিজাল্ট পাব। আৰু যদি শনি শুক্ৰ যদি বেয়া হয় বা শনিৰ পৰা যদি শুক্ৰ দুস্থানত থাকে বা লগ্নৰ পৰা দুস্থানত যদি থাকে, তেনেহ'লে নিগেটিভ ৰিজাল্ট আহিব। কিন্তু চৰ্ত গ্ৰহৰ বল জানিব লাগিব, আমি নৱতৰা চক্ৰও চাব লাগিব। গ্ৰহ মনত ৰাখি মই নৱতৰা চক্ৰত শনি যিটো নক্ষত্ৰত আছে, সেই নক্ষত্ৰৰ পৰা শুক্ৰৰ নক্ষত্ৰটো গণিব, যদি 9তকৈ বেছি হয় 9 দি ভাগ কৰি দিব আৰু যিটো বাকী থাকিব সেইটোৱে হ'ব তেওঁৰ নৱতৰা চক্ৰৰ নক্ষত্ৰ। নৱতৰা চক্ৰত চাব যে 3, 5 আৰু 7 হ'ব নালাগে, 3, 5, 7 হ'লে এইকেইটা নক্ষত্ৰই গ্ৰহ যিমান কাৰক হ'লেও ভাল ৰিজাল্ট নিদিয়ে। 3 নম্বৰটো হ'ব বিপদ নক্ষত্ৰ, 5 নম্বৰটো হ'ল পত্যৰী নক্ষত্ৰ, 7 নম্বৰটো বধ নক্ষত্ৰ। আৰু জন্ম নক্ষত্ৰটো যদি থাকে, নৌদত জাতকে তেওঁ কুচিখনৰ যি আছে পাব, কিন্তু অলপমান ষ্ট্ৰাগল কৰিব লাগিব, লাগাতকৈ বেছি ষ্ট্ৰাগল কৰিব লাগিব। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যাতে মই আপোনালোকৰ কাৰণে আৰু নতুন ভাল এষ্ট্ৰলজিৰ ওপৰত ভিডিঅ' আনিব পাৰোঁ। ধন্যবাদ।